নমস্কাৰ বন্ধুসকল ব্ৰাদাৰ্ছ পিগাৰী এণ্ড কাল্টিভেশ্যন চেনেলটোলৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ বন্ধুসকল বহুতে মোক কমেণ্ট কৰিছিল যে দাদা এই খাচী গাহৰিখিনিক তৈয়াৰ কৰিব যাওঁতে কিমান টকা খৰচ কৰিলোঁ আৰু কিমান টকা প্ৰফিট পালোঁ সেইখিনি জানিবলৈ ইচ্ছা কৰিছিল তো সেইকাৰণে মই এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক গোটেইখিনি মই দেখুৱাম কিমান খৰচ কৰিছিলোঁ কিমান দানা আনিছিলোঁ আৰু লগতে কিমান টকা প্ৰফিট কৰিলোঁ তো বলক দেৰি নকৰি আজিৰ ভিডিঅ'টো আমি আৰম্ভ কৰোঁ বন্ধুসকল কালি মই এটা ভিডিঅ' আপলোড কৰিছিলোঁ যে মোৰ খাচী গাহৰিখিনি বিক্ৰী কৰিলোঁ তো কিমানত বিক্ৰী কৰিছিলোঁ সেইখিনি কৈছিলোঁ কিন্তু মই কিমান প্ৰফিট কৰিলোঁ বা কিমান দানা খোৱালোঁ সেইখিনি মই কোৱা নাছিলোঁ তো সেইখিনি বহুতে জানিব ইচ্ছা কৰিছিল আৰু যিসকলে নতুনকৈ আৰম্ভ কৰিব বিচাৰি আছে বা কৰি আছে তেওঁলোকে বৰ ইচ্ছা এইখিনি কথা জানিবলৈ যে এটা গাহৰিক তৈয়াৰ কৰিব যাওঁতে আমাৰ কিমান খৰচ হয় আৰু কিমান প্ৰফিট হয় হয়নে তো ইয়াতে মই 13টা গাহৰিৰ গোটেইখিনি মই দেখুৱাম কাৰণ মই একেলগে আনিছিলোঁ আৰু মাইকী গাহৰি 3জনী আছে 3জনী আৰু 10টা খাচী গাহৰিক কিমানখিনি খৰচ কৰিলোঁ কিমানখিনি মই ৰাইচ পলিচ আনিলোঁ বা কিমানখিনি মই মেৰা জুগুলি এইবিলাক খোৱালোঁ সেইখিনি গোটেইখিনি মই আপোনালোকক দেখুৱাম আৰু ভিডিঅ'টো আৰম্ভ কৰিব যোৱাৰ আগতে মই আপোনালোকক এটা কথা কৈ লৈছোঁ যিসকলে নতুনকৈ আৰম্ভ কৰিব বিচাৰি আছে বা কৰি আছে তেওঁলোকে কেতিয়াও মনত এটা ভাৱ লৈ নাথাকিব যে আমাৰ গাহৰিটো 6 মাহৰ ভিতৰতে 100 কেজি হ'বই লাগিব যদি নহয় তেতিয়াহ'লে আমি প্ৰফিট কৰিব নোৱাৰিম বা আমাৰ লছ হ'ব তেনেকুৱা কোনো কথা নাই যদি আপোনালোকৰ গাহৰি 14 মাহতো যদি তৈয়াৰ হয় 100 কেজি হয় তথাপিও আপোনাৰ প্ৰফিট থাকিব কিন্তু প্ৰফিটটো অকণমান কম থাকিব আৰু তাৰ কাৰণটো মই পিছত আপোনালোকক ভালদৰে বুজাই ক'ম যে কিয় মানে কি 6 মাহত বা 8 মাহত বা 10 মাহত আপোনাৰ 100 কেজি ৱেইট গেইন কৰিব নোৱাৰে সেইখিনি মই আপোনালোকক ভালদৰে বুজাই ক'ম তো আজিৰ ভিডিঅ'টোৰ বিষয়বস্তুটো সেইটো নহয় আৰু তো আজিৰ ভিডিঅ'টোৰ বিষয়বস্তুটো হৈছে মই 13টা গাহৰি তৈয়াৰ কৰিব যাওঁতে মোৰ কিমান খৰচ হ'ল সেইখিনি দেখুৱাবলৈহে মই ভিডিঅ'টো কৰিছোঁ তেন্তে মই আৰম্ভ কৰোঁ মই ভিডিঅ'টো যে কিমান খৰচ কৰিলোঁ সেইখিনি দেখুৱাম তো মই গডৰেজৰ দানা ইউজ কৰি আছোঁ সকলোৱে জানে মই ভিডিঅ' কৰি থাকোঁ আৰু ৰিজাল্টবিলাকো দেখুৱাই থাকোঁ তো ইয়াতে মই গডৰেজৰ পিলেট যিটো স্পেচিয়েলিটি এইটো ফিনিচাৰ ৰূপত মানে কি ব্যৱহাৰ হয় সেইটো মই প্ৰথমতে ইউজ কৰিছিলোঁ তাৰপিছত গ্ৰ'ৱাৰ আনিলোঁ তাৰপিছত ব্ৰিডাৰ আনিলোঁ এই তিনিটা মানে কি টাইপছৰ মই দানা ইউজ কৰিছোঁ তো ইয়াতে মই টোটেল 13টা গাহৰিৰ কাৰণে মই টোটেল দানাৰ খৰচ কৰিছোঁ 1,01,160 টকা দানাৰ বাবদ দেই ইয়াতে মই ভাড়াখিনি ধৰা নাই অকল দানাৰ দামখিনিহে ধৰিছোঁ তো ৰাইচ পলিচ মই আনিছিলোঁ 10,500 টকা গৈছে দেই ৰাইচ পলিচত মই আৰু বাকী মেৰা কিনিছিলোঁ 500 টকামান গৈছে তাৰপিছত মেডিচিনত মই 500 টকা ধৰিছোঁ আৰু গাড়ী ভাড়াটো মোৰ গৈছে 8,400 টকা টোটেল মই হিচাপ কৰি পেলাই মোৰ হৈ আছে 1,21,060 টকা এই গোটেইখিনি দানাৰ বাবদ মোৰ যিখিনি খুৱাইছোঁ সেইখিনি খোৱাৰ নামত মোৰ 13টা গাহৰিত খৰচ হৈছে 1,21,060 টকা এইখিনি হ'ল মোৰ দানাত খৰচ মেডিচিন গোটেইখিনি দানা আনিব যোৱা খৰচ সেইখিনিও মই ইয়াতে প্লাছ কৰিছোঁ তো গোটেইখিনি দানাৰ বাবদ খৰচ হৈছে মোৰ 1,21,060 টকা তো এটা গাহৰিত 1,21,060 টকাটো যদি ভাগ কৰা হয় তেতিয়াহ'লে এটা গাহৰিত মোৰ খৰচ পৰিছে 9,312 টকা দেই 9,312 টকা এটা গাহৰিত মোৰ 6 মাহত খৰচ হৈছে এইটো 6 মাহৰ হিচাপটো দিছোঁ দেই মই ফেব্ৰুৱাৰী মাহৰ পৰা এতিয়ালৈকে 6 মাহ হৈছে আৰু সম্পূৰ্ণ হোৱা নাই যদিও ধৰি ল'ব লাগিব আমাৰ হৈছে প্ৰায় তো এটা গাহৰিক মোৰ খৰচ হৈছে 9,312 টকা তো এতিয়া খৰচখিনিতো আপোনালোকে গম পালে যে এটা গাহৰি মই তৈয়াৰ কৰিব যাওঁতে 6 মাহত মোৰ খৰচ হৈছে 9,312 টকা বুজি পাইছে নহয় এটা খাচী গাহৰিক বা মাইকী গাহৰিক তৈয়াৰ কৰিব যাওঁতে 6 মাহৰ ভিতৰত মানে কি এডাল্ট আৰু এইটো পোৱালি নহয় এডাল খাচী গাহৰিক বা এডাল মাইকী গাহৰিক যদি আমি 6 মাহ পুহিব যাওঁ তেতিয়াহ'লে খৰচ হ'ব আমাৰ প্ৰায় 9,312 টকা মানকৈ এইটো মই এপ্ৰক্সিমেটলি মোৰখিনি হিচাপ ধৰিছোঁ হয়তো আপোনালোকৰ অকণমান কম বেছি হ'ব পাৰে দানাৰ দামটোও ক'ৰবাত বেছি ক'ৰবাত কম ভাড়াটোও ক'ৰবাত বেছি ক'ৰবাত কম ৰাইচ পলিচৰ দামটোও ভিন্ন ক'ৰবাত দাম ক'ৰবাত কম এনেকৈ আৰু তো এইখিনি হ'ল এটা গাহৰিক তৈয়াৰ কৰিব যাওঁতে খৰচ তো এতিয়া মই আপোনালোকক
কিমান প্ৰফিট হ'ল সেইখিনি দেখুৱাম তো এতিয়া মই আপোনালোকক 9312 টকা খৰচ কৰি পেলাই কিমান লাভ কৰিছিলোঁ সেইখিনি দেখুৱাম যদি এটা খাচী গাহৰিক মই অকল খাচী গাহৰিটো এতিয়া দেখুৱাম দেই যদি আমি খাচী গাহৰিক 9312 টকা দানা খুৱাইছোঁ পোৱালি যদি আমি 5000 টকা ধৰোঁ তেতিয়াহ'লে কিমান হ'ল আমাৰ 14312 টকা খৰচ কৰি পেলাই আমি সেই গাহৰিটোক বিক্ৰী কৰিছিলোঁ 17000 সেই গাহৰিটোক মই বিক্ৰী কৰিছিলোঁ 17700 টকাত তো 17000 যদি 700 মই বিক্ৰী কৰিছোঁ এটা গাহৰিক তেতিয়াহ'লে কিমান প্ৰফিট হ'ল মোৰ 3388 এইখিনি পইচা মোৰ প্ৰফিট হৈছে পোৱালিটো ধৰিছোঁ দেই ইয়াতে তো এটা গাহৰিৰ পৰা মোৰ প্ৰফিট হৈ আছে 3388 যদি ইয়াতে পোৱালিটো ধৰা নহয় তেতিয়াহ'লে আমাৰ কিমান প্ৰফিট হৈ আছে 17700 পৰা 9312 টকা মাইনাছ কৰিলে 8388 মানে 8388 ৰুপিজ আমাৰ প্ৰফিট হয় যদিহে পোৱালিটো নিজৰ হয় তো ইয়াৰ ভিতৰতে আপোনাৰ প্ৰফিটটো থাকিব অকমান আপ ডাউন হ'ব পাৰে আৰু আমাৰ এটো 100 কেজি আপোনালোকৰ ছমাহত হৈও যাব পাৰে তো হৈ গ'লেতো আমাৰ প্ৰফিটটো আৰু বেছি হ'ব কিন্তু ইয়াতে মই যিখিনি মোৰ গাহৰি 80 প্লাছত ধৰিছোঁ আৰু মোৰ বিক্ৰী কৰাটোতো আপোনালোকক কৈছোঁ অকমান কম বেছি হৈ গ'ল তো সেইখিনি যদি আপোনালোকে ৱেট কৰি পেলাই বিক্ৰী কৰে তেতিয়াহ'লে প্ৰফিটটো অকমান হয়তো ইফাল হ'ব পাৰে আৰু খৰচটো মই কৈছোঁ আপোনালোকক এইবিলাক এপ্ৰক্সিমেটলি যদি আপোনালোকে ধৰি লয় তেতিয়াহ'লে এইখিনি খৰচটো ওলাব তো এতিয়া গোটেইখিনি ধৰোঁ দেই মানে মাইকী গাহৰিখিনিও ধৰোঁ তো 10টা খাচী গাহৰিত মই পাইছিলোঁ 1,77,000 তো যদি এতিয়া মই মোৰ পোৱালি এটা একেবাৰে কম দিছে মানে কি নষ্ট হৈছে তো নষ্ট হোৱাৰ কাৰণে মোৰ 3টাহে পোৱালি বাচিলে তো 3টা পোৱালি বাচা আৰু বাকী মোৰ দুজনীয়ে নটা দিছে জিন্দা আছে গোটেইখিনি মিলাই পেলাই মোৰ যদি মোৰ 21টা এতিয়া আছে 21টা যদি মই ধৰোঁ তো 21টা পোৱালিক যদি মই 5000 কৈ বিক্ৰী কৰোঁ তেতিয়াহ'লে 1,05,000 টকা তো গোটেইখিনি যদি মই হিচাপ কৰোঁ তেতিয়াহ'লে মোৰ গোটেইখিনি বিক্ৰী কৰি পেলাই মোৰ আহিব 2,82,000 টকা মানে কি 2,82,000 মোৰ বিক্ৰী কৰি পেলাই আহিব তো 2,82,000 যদি বিক্ৰী কৰি পেলাই আহে পোৱালিয়ে তাৰপিছত খাচী গাহৰিখিনি গোটেইখিনি বিক্ৰী কৰি পেলাই যদি 2,82,000 আহে তেতিয়াহ'লে মোৰ খৰচ কিমান হৈছিল 1,21,060 ৰুপিজ তো 60 ৰুপিজ এইখিনি যদি মই মাইনাছ কৰি দিওঁ তেতিয়াহ'লে মোৰ প্ৰফিট হৈ আছে 1,60,940 ৰুপিজ তো এইখিনি আমাৰ প্ৰফিট আহিব দেই এইখিনি আমাৰ একদমবাৰে মিনিমাম এইখিনি প্ৰফিটটো আমাৰ আহিব ইয়াতকৈ বেছি হ'ব পাৰে মোৰ কাৰণ এটা মাকৰ পোৱালিটো নষ্ট হৈ গৈছে লগতে মোৰ খাচী গাহৰি বিক্ৰী কৰাটো অলপ ভুল হৈছে সেই গোটেইখিনি আমি যদি ভালদৰে যদি বিক্ৰী কৰিব পাৰোঁ বা পোৱালিখিনি যদি ভালদৰে যত্ন কৰি ৰাখিব পাৰোঁ তেতিয়াহ'লে প্ৰফিটটো ইয়াতকৈ আৰু ওপৰত হ'ব পাৰে তো মই ইয়াতে মিনিমাম 1,60,940 ৰুপিজ গোটেইখিনি বিক্ৰী কৰিলে পোৱালিবিলাক তো গোটেইখিনি পোৱালি বিক্ৰী যদি কৰোঁ আৰু এই যিটো 1,77,000 প্লাছ কৰোঁ তেতিয়াহ'লে মোৰ প্ৰফিট হৈ আছে 1,60,940 ৰুপিজ এইটো হৈছে মোৰ ছমাহৰটোহে আপোনালোকক মই ইয়াতে কেলকুলেশ্যন কৰি পেলাই দেখুৱাইছোঁ আৰু যদি এই কেলকুলেশ্যন হিচাপত এটা গাহৰিত মান্থলি কিমান খৰচ কৰিছোঁ সেইখিনি হিচাপ কৰিব যাওঁ তেতিয়াহ'লে মোৰ টোটেল খৰচ হৈছে এটা গাহৰিত 9,312 টকা তো 9,312 টকাক যদি মই ছমাহৰ লগত মানে কি ভাগ কৰি দিওঁ তেতিয়াহ'লে 1552 টকা তো এটা গাহৰিক মই মান্থলি খৰচ কৰিছোঁ 1552 টকাকৈ তো 13টা গাহৰিত মোৰ খৰচ হৈ আছে টোটেল মান্থলি 20,176 গম পাইছেনে বন্ধুসকল 13টা গাহৰিক যদি মই প্ৰতিপাল কৰিব যাওঁ বা আপোনালোকেও কৰিব যায় তেতিয়াহ'লে মিনিমাম 20,000টো আমাক হাতত লাগিব যদিহে আমি কমাৰ্চিয়েল ফিড লগত আৰু কিছুমান মই যিখিনি মিলাইছোঁ সেইখিনি মিলাই পেলাই যদি মই ফাৰ্মখন চলাব যাওঁ বা আপুনি চলাব যায় তেতিয়াহ'লে মিনিমাম মান্থলি 13টা গাহৰিত 20,176 মিনিমাম আমাক লাগিব খৰচ হ'ব তো সেই হিচাপতে আপোনালোকে এটা কেলকুলেশ্যন কৰি পেলাই আপোনাৰ ফাৰ্মখন ধুনীয়াকৈ চলাই নিব পাৰিব তো
এটা গাহৰিত যদি মান্থলি 1552 টকা যদি মই খৰচ কৰিব পাৰিছোঁ, তেতিয়াহ'লে সেই হিচাপতে আপোনালোকে কিমানটা গাহৰি পুহিব পাৰিব, কিমানখিনি পইচা আপোনালোকে মান্থলি ইনভেষ্ট কৰিব পাৰিব গাহৰিৰ নামত, সেইখিনি আপোনালোকে নিজে কেলকুলেশ্যন কৰি পেলাই ফাৰ্মখন ধুনীয়াকৈ চলাই নিব পাৰিব। এই ভিডিঅ'টো আপোনালোকৰ বহুত হেল্প হ'ব। যদি আপোনালোকে কমাৰ্চিয়েল ফিড মানে ইউজ কৰি পেলাই লগত আৰু এইবিলাক হাবি জাবি মিলাই পেলাই যদি আপুনি দানাটো দিব বিচাৰে বা দিয়ে, তেতিয়াহ'লে মিনিমাম আপোনাক এটা গাহৰিত 1552 টকাকৈ মান্থলি লাগিব। তো 5টা গাহৰি যদি হয় আপোনালোকৰ 5000, আৰু এইফালে আপোনাৰ হৈ আছে 500 টকাকৈ, 2500 বা 5000 কিমান হৈ আছে, সেইখিনি আপোনালোকে নিজেই কেলকুলেশ্যন কৰিলে ধুনীয়াকৈ উলিয়াই দিব পাৰিব। তো বন্ধুসকল, এইখিনি আছিল ভিডিঅ'টো। নিশ্চয় বুজি পাইছে। আৰু যদি বুজি পোৱা নাই বা কিবা ডাউট আছে, তেতিয়াহ'লে আপোনালোকে কমেণ্ট কৰি পেলাই জনাব, মই ৰিপ্লাই দিবলৈ চেষ্টা কৰিম। ধন্যবাদ ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে।